গোৱালপাৰাৰ টুকুৰাত আৰক্ষীৰে সংঘৰ্ষত নিহত হৈছে তিনি দূৰৰ্শ ডকাইত এখন ট্ৰাকত ডকাইতৰ ডকাইতিৰ চেষ্টা চলাওঁতে আৰক্ষীৰ আৰক্ষীৰে সংঘৰ্ষত নিহত হৈছে ডকাইতৰ ডকাইত তিনিটা আৰক্ষীৰ গুলীত নিহত শ্বাহজাহান সুজল আৰু নজমুল নামৰ তিনিটা ডকাইত হত্যা অপহৰণৰ দৰে ঘটনাত পূৰ্বেও জড়িত আছিলে এই ডকাইত তিনিটা উদিত নাৰায়ণ কলিতা আছে সেই বিষয়ে সবিশেষ জনাব আমি পোনে পোনে গোৱালপাৰালৈ যাম আৰু আৰক্ষী আৰু ডকাইতৰ সংঘৰ্ষৰ সবিশেষ বতৰা ল'ম উদিতৰ পৰা উদিত আপোনাৰ ওচৰলৈ আহিছোঁ আপোনাৰ ওচৰলৈ আহিছো আপুনি ক'ব লাগিব যে গোৱালপাৰাত আৰু যে কিছু সময় পূৰ্বে আচলতে যে গোৱালপাৰাৰ গোৱালপাৰাৰ টুকুৰাত হৈছে এক সংঘৰ্ষ আৰু আৰক্ষীৰ সৈতে ইতিমধ্যে নিহত হৈছে আৰু নিহত ডকাইতকেইটা হল আচলতে শ্বাহান আলী সুজল হওক আৰু নজমুল হওক বুলি জানিব পৰা গৈছে আৰু আচলতে গোৱালপাৰাত দীৰ্ঘদিন ধৰি এই ডকাইতকেইটা আচলতে সন্ত্ৰাস সৃষ্টি কৰি আছিলে আৰু আজিও আচলতে শিক্ষাৰ ভাগত যি এখন ট্ৰাক তেওঁলোকে ডকাইতিৰ পৰিকল্পনা কৰিছিল আৰু সেই উদ্দেশ্যে এখন বলেৰ' গাড়ীত তেওঁলোকে যি খাপ পিটি আছিলে বলেৰ' বাহনখনত তেওঁলোকে উঠি খাপ পিটি সেই ট্ৰাকখনক অপেক্ষা কৰি আছিলে কিন্তু আৰক্ষীৰ যি গোপন তথ্যত আচলতে আৰক্ষীয়ে অভিযান চলাইছিলে আৰু প্ৰথমে বলেৰ' যে বাহনখন সেই বাহনখনক লক্ষ্য কৰি আৰক্ষীয়ে আগবাঢ়ি গৈছিল কিন্তু প্ৰথমে আৰক্ষীক দেখাৰ লগে লগে আচলতে ডকাই তিনিটাই আৰক্ষীক আক্ৰমণৰ চেষ্টা চলায় দা বা খুকুৰি জাতীয় অস্ত্ৰৰে তেওঁলোকে প্ৰথমে আৰক্ষীক যে আক্ৰমণৰ চেষ্টা চলায় কিন্তু তাৰপিছত তেওঁলোকে ক্ষান্ত নাথাকি আৰক্ষীলৈ লক্ষ্য কৰি গুলীচালনা কৰে আৰু আৰক্ষীয়েও প্ৰত্যুত্তৰ দিয়ে আৰু দুয়ৰে মাজত প্ৰায় দহ মিনিট ধৰি আচলতে সংঘৰ্ষৰ সৃষ্টি হয় আৰু এই সংঘৰ্ষত তিনিজনকৈ দুদৰ্শক ডকাইত মই পুনৰ কৈছোঁ আচলতে নজমুল হওক শ্বাহজাহান আলী আৰু সুজল হওক তিনিজন ঠিক তাতে নিহত হয় আৰু নিহতসকলক ইতিমধ্যে গোৱালপাৰা অসামৰিক চিকিৎসালয় যি মৰ্গ আছে সেই মৰ্গত ৰখা হৈছে আৰু এটা কথা ক'ব লাগিব যে যোৱা ত্ৰিছ আচলতে মাৰ্চত অনুৰূপ ঘটনা সংঘটিত হৈছিলে যে ৰিংকু নামৰ এজন এজন দুদৰ্শ ডকাইত গুৰুতৰভাৱে আহত হৈছিলে আৰু ৰিংকুৰ আচলতে এই দলটোত তেওঁলোক সহযোগী আছিলে আৰু আজি যি যি তিনিটা ডকাইত নিহত হৈছে এই ডকাইত তিনিটা আচলতে দীৰ্ঘদিন ধৰি গোৱালপাৰাত হত্যা হিংসা বা অপহৰণ দৰে ঘটনাৰ লগত জড়িত আছিলে আৰু আৰক্ষীৰ আচলতে মূৰৰ কামৰণি আছিলে এই ডকাইত তিনিটা আৰু দীৰ্ঘদিন ধৰি গোৱালপাৰা আৰক্ষীয়ে তেওঁলোকক যি বিচাৰি আছিলে কিন্তু আৰক্ষীৰ হাতত তেওঁলোকে পৰা নাছিলে আৰু আজি আচলতে গোৱালপাৰা অতিৰিক্ত আৰক্ষী অধীক্ষক মৃণাল ডেকা উপ আৰক্ষী অধীক্ষক যি অনুৰাগ শৰ্মাই যৌথভাৱে তেওঁলোকে মিলি আচলতে এই অভিযান চলাইছিলে আৰু সন্ত্ৰাসৰ ওৰ পৰিলা যি বুলি ক'ব লাগিব নিউজ লাইভৰ দৰ্শকসকলক আৰু আৰক্ষীৰ যি মূৰ কামৰণি আছিলে এই ডকাই তিনিটা সেই ডকাইত তিনিটা ইতিমধ্যে আৰক্ষীৰ জালত পৰিছে আমি এই মুহূৰ্তত দেখুৱাইছোঁ নিউজ লাভৰ দৰ্শকসকলক গোৱালপাৰা অসামৰিক চিকিৎসালয়ৰ দৃশ্য দেখুৱাইছোঁ আৰু দেখা গৈছে যিহেতু আজি সন্ত্ৰাসৰ ওৰ পৰিল আৰু দেখা গৈছে গোৱালপাৰাবাসীও আচলতে স্বস্তি নিশ্বাস পেলাই পৰিলক্ষিত হৈছে মই কথা পাতিম যিহেতু পোনপটীয়া সম্প্ৰচাৰ হৈছে ছাৰ আপোনাক সোধাইছোঁ কেনেদৰে সতৰ্ক আমি কৈ ক'ম অলপ হয় আৰু ইতিমধ্যে আমি দেখুৱাইছোঁ নিউজ লাভৰ দৰ্শকসকলক যিহেতু সন্ত্ৰাসৰ ওল পৰিল মই আপুনি আছিলে ছাৰ অভিযানত হয় ছাৰ নিউজ লাইভৰ দৰ্শকসকলক আৰু ক'ব লাগিব যে কিছু সময় পূৰ্বে সেই ঘটনা সংঘটিত হৈছে আৰু তিনিজনকৈ দুৰ্দৰ্শ যে অপৰাধী তিনিজনকৈ দুদৰ্শ ডকাই নিহত হৈছে আৰু দীৰ্ঘদিন ধৰি গোৱালপাৰাৰ বিভিন্ন প্ৰান্তত তেওঁলোকে হত্যা হিংসা বা অপহৰণৰ দৰে ঘটনাৰ লগত জড়িত আছিলে আৰু অৱশেষত ক'ব লাগিব যে গোৱালপাৰাত সন্ত্ৰাসৰ ওল পৰিল আৰু ৰিংকু ৰিংকু নামৰ এগৰাকী দুদৰ্শ অপৰাধী যোৱা ত্ৰিশ মাৰ্চত আৰক্ষীৰ গুলীত আহত হৈছিলে তিনিজনকৈ ডকাইত তিনিটাকৈ ডকাইত নিহত হোৱাৰ বতৰা আহিছে কাৰণ এ তেওঁলোকে ডকাইতি কৰিবলৈ চেষ্টা কৰোতে তেওঁলোকক আৰক্ষীৰে সংঘৰ্ষ হ'ল আৰু তিনিজন ডকাই আৰক্ষীৰ কিবা হতাহত বা আৰক্ষী কিবা ক্ষয় ক্ষতি হৈছে নেকি আৰক্ষীৰ পৰা আপুনি আৰক্ষীৰ শীৰ্ষ বিষয়াৰ মন্তব্য ল'বলৈ চেষ্টা কৰি আছে কিন্তু আপোনাৰ হাতত এনেকুৱা তথ্য আছে নেকি যে সংঘৰ্ষত ডকাইতেও এৰ প্ৰতি আক্ৰমণ কৰিছিলে নেকি বা আৰক্ষী কিবা ক্ষয় ক্ষতি হৈছে নেকি হয় ছাৰ আৰক্ষী যথেষ্ট সষ্টম হৈ আছিলে কিয়নো যি যি তিনিটা ডকাইত আছিলে সেই তিনিটা ডকাইতৰ যি তেওঁলোকৰ যি কৰ্মকাণ্ড আচলতে সেই সেই কৰ্মকাণ্ড আৰক্ষীয়ে অৱগত আছিলে আৰু যাৰ ফলত আৰক্ষী যথেষ্ট সষ্টম হৈ এই অভিযান চলাইছিলে